Hey guys, welcome back to my channel. বন্ধু বান্ধৱীসকল কি খবৰ সকলোৰে আশা কৰো আপোনালোক সকলো ভালে আছে আজি মই ঘৰতে এটা পনীৰ ৰেচিপি বনাইছিলো ভাবিলো আপোনালোকৰ লগতো এই পনীৰ ৰেচিপিটো শেয়াৰ কৰি দিও তেনেহলে আহকচোন চাও এই পনীৰ ৰেচিপিটো এই পনীৰ ৰেচিপিটো তৈয়াৰ কৰিবৰ কাৰণে প্ৰথমতে মই পনীৰখিনি ভালদৰে ধুই চাৰিচুকিয়াকৈ কাটি লৈছো আৰু দুটা পিয়াজ ভালদৰে মিক্সিত পিছি লৈছো আৰু দুটা বিলাহীও ভালদৰে পিছি লৈছো আৰু সোৱাদ অনুসৰি নিমখ লৈছো অকণমান হালধি লৈছো দুটা তেজপাত লৈছো আৰু দুটা জলকীয়া লৈছো এয়া চাওক পনীৰখিনি প্ৰথমতে মই ভালদৰে ফ্ৰাই কৰি ললো আৰু আজি মই পনীৰ বনাম কেঁচা মটৰ আৰু আলু দি হেয়েহে কেঁচা মটৰ আৰু আলুখিনিও ভালদৰে মই বইল কৰি ললো কিয়নো মই এই ৰেচিপিটো খুব কম সময়তে আৰু খুব সহজতে বনাম আৰু কোনো ধৰণৰ মছলা ব্যৱহাৰ নকৰাকৈ বনাম হেয়েহে প্ৰথমতে মই আলু আৰু মটৰখিনি ভালদৰে বইল কৰি ললো এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী গৰম হ'বৰ কাৰণে দিছো আৰু কেৰাহীখন গৰম হোৱাৰ লগে লগে মই তাত তেল দি দিছো এয়া চাওক আমাৰ তেলখিনি ভালদৰে গৰম হৈ গল ইয়াতে মই আগতে পিছি লোৱা পিয়াজখিনি দি দিছো আৰু তাৰ লগতে মই তেজপাতটো দি দিছো আৰু পিয়াজখিনি অলপমান সময় ভজাৰ পিছতে ইয়াতে মই অকণমান আদা আৰু নহৰু পেষ্টটো দি দিছো সেইখিনিও মই ভালদৰে ভাজি লম পিয়াজখিনি ভাজি থকাৰ সময়তে মই ইয়াত নিমখ আৰু হালধিখিনিও যোগ কৰি দিছো এয়া চাওক আমাৰ পিয়াজখিনি ভজা হৈ গল এতিয়া মই ইয়াত বিলাহীৰ যিখিনি পেষ্ট সেইখিনি দি দিম আৰু অলপ সময়ৰ কাৰণে এই বিলাহীৰ পেষ্টখিনিও ভাজি লম মোৰ এই বিলাহী পেষ্টখিনিও ভালদৰে সিজি গল এতিয়া মই ইয়াতে সিজাই লোৱা মটৰ আৰু আলুখিনি দি দিছো আৰু ভালদৰে লৰাই দিছো অলপমান সময় মটৰ আৰু আলুখিনি ভাজি লোৱাৰ পিছত ইয়াতে মই পনীৰখিনি যোগ কৰি দিছো পনীৰখিনি যোগ কৰাৰ পাছতে মই ইয়াতে অলপমান পানী দিছো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি পানী দিব মই ইয়াতে অলপমান দিছো বেছি গ্ৰেভি কৰা নাই মই ইয়াতে সো অকণমান পানী যোগ কৰি দিছো আৰু অলপ সময়ৰ কাৰণে উতলিবলৈ দিছো এয়া চাওক জুলখিনি উতলি গৈছে এতিয়া মই ইয়াতে অকণমান কাটি লোৱা ধনিয়াও যোগ কৰি দিছো এয়া চাওক খুব ধুনীয়াকৈ পনীৰ জুলখিনি ৰেডি হৈ পৰিল এয়া দেখিলেনে আপোনালোকে কিমান সহজতে আৰু কিমান সোনকালে মই পনীৰ ৰেচিপিটো বনাই দিলো যদি আপোনালোকৰ ঘৰলৈও কেতিয়াবা খবৰ নিদিয়াকৈ আলহী আহে আৰু আপোনালোকৰ ঘৰত একেটা বস্তু থাকে তেনেহলে খুব সহজতে আপোনালোকে এই ৰেচিপিটো বনাই দিব পাৰিব বন্ধু বান্ধৱীসকল আপোনালোকে বাৰু এই পনীৰ ৰেচিপিটো চাই কেনেকুৱা পালে যদি মোৰ এই ভিডিওটো চাই আপোনালোকে ভাল পালে তেনেহলে ভিডিওটো এটা লাইক নিশ্চয় কৰিব লগতে মোৰ এই ভিডিওটো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব মই পুনৰ আপোনালোকৰ কাৰণে এনেকুৱা নতুন নতুন ভিডিও লৈ আহিম তেতিয়ালৈ ধন্যবাদ